আমি প্ৰতি বছৰে মানে এইটো কাম কৰিবলৈ হেৰি কৰি ল'লোঁ আৰু কাৰণ কেলৈ কৰোঁ আমাৰ বাপেকহঁতে হাজিৰা কৰিবলৈ যায় আমি দিনটো এনেই থকাতকৈ এইটো কামকে কৰি দুপইচা ঘটোঁ বুলি ল'ৰা ছোৱালী বিহু এটা আহিছে সেই বিহুটোত ল'ৰা ছোৱালীক কিবা এটা দিম বুলি মানে আশাৰে এইটো কাম কৰিবলৈ লৈছোঁ আমি তৰা পঘা মানে মাঘ ফাগুনমহীয়াৰ পৰা এইটো কাম কমপ্লিট কৰোঁৱেই আৰু আমি এতিয়ালৈকে আমাৰ এতিয়ালৈকে 70ডালৰ ওপৰত হৈছেগৈ 100মান হ'বগৈ চাগে বা 100-150মান হ'বগৈ আৰু তেতিয়ালৈকে বিহুত দিব পৰালৈকে ইভাগে আমি এইটো বেপাৰী আহে ঘৰলৈ বেপাৰীয়ে নিজে ঘৰৰ পৰা লৈ যায় কিমান মূল্য কিমান হয় মূল্য আপোনাৰ ধৰি লওক আমি 20 টকাৰ পৰা দিওঁ আগতে 15 টকা 12 টকা তেনেকৈ দিছিলোঁ এইবাৰ কিন্তু ৰেটটো অকণমান বেছি হ'ব অনাটো অকণমান দূৰ হৈছে যে সেইকাৰণে আমি অকণমান বেছিকৈ দাম কৰি বিকিম বুলি ভাবিছোঁ আমাৰ মানে ইয়াত এতিয়া প্ৰতিঘৰৰ প্ৰতিগৰাকী সদস্যই এইটো কাম কৰিছে ইয়াত আপোনাৰ 13 ঘৰ আছে 13 ঘৰে কৰে মানে এইটো কাম ক'ৰবাত 2 এজনে নকৰিব পাৰে কিন্তু আমাৰ এইখিনিত প্ৰতিঘৰ মানুহে আছে প্ৰতিঘৰে কৰে মানে আৰু আমি এইটো আগলৈকেও কৰি যাম বুলি ভাবিছোঁ মানে যদিহে একো হেৰি নহয় এইটো আমাৰ ৰঘুবাই গাৰ্লছৰ স্কুলৰ ওচৰৰ পৰা আনিবগৈ লাগে পাছফালৰ পৰা আনিবগৈ লাগে তাৰপৰা মানে বাপেকহঁতে আনি থৈ যায় আৰু আমি এইটো বিলাহী চিলাহী বটাৰ পৰা এতিয়া কমপ্লিট আমি নিজে কৰোঁ মানে আনি থৈহে যায় তেওঁবিলাকে আনি কামলৈ যায় যে দেৰি হোৱাৰ কাৰণে আমি কৰোঁ সেইটো কাম মই এতিয়া ক্লাছ 10ত পঢ়ি আছোঁ এইদৰে পঘা বনাই নিজৰ জীৱন যাপন কৰি আছোঁ কিতাপ পত্ৰ আদি কিনি নিজৰ জীৱন যাপন কৰি আছোঁ এতিয়ালৈকে 200-300মান হৈছে এডালত 20 টকা এইবোৰ বেপাৰীয়ে নিয়ে দূৰ দূৰলৈ নিয়ে ইয়াৰ পৰা ওলোৱাৰ কি একো উপায় নাই এই ৰোগৰ চিকিৎসা আছেনে লাজতে কাকো একো ক'বই পৰা নাছিলোঁ আৰু এই যন্ত্ৰণা সহ্যও কৰিব পৰা নাছিলোঁ পাইলছ কেতিয়া আহিব কোনে জানে এই কষ্টৰ পৰা ওলোৱাৰ কি একো উপায় নাই এই পাইলছৰ কাৰণে একো কামেই কৰিব নোৱাৰি এই সমস্ত সমস্যা এটি ডাঙৰ বেমাৰৰ কাৰণ হ'ব পাৰে যাৰ নাম অৰ্খ বা পাইলছ আমাৰ এই অনুষ্ঠানটি মনোযোগেৰে চাওক আপোনাৰ খোজ কৰা সময়ত যন্ত্ৰণা বা কষ্ট হয় নেকি আপোনাৰ মলদ্বাৰত ফোঁহা বা ইনফেকশ্যন হৈছে নেকি খোজ কৰা সময়ত আপোনাৰ ৰক্তপাত হৈছে মানে আপোনাৰ পাইলছ পাইলছ বা অৰ্খ এনেকুৱা এটা ৰোগ যিটোৰ পৰা সোনকালে পৰিত্ৰাণ পোৱা খুব কঠিন মল সংকোচনৰ ফলত ঘৰখনৰ দ্বাৰা নাৰ্ভবোৰ ফুলি যায় আৰু ইয়াৰ ফলত ৰক্তক্ষৰণ হোৱা আৰম্ভ হয় আৰু এইটোৱেই হৈছে অৰ্খ বা পাইলছ এই ৰোগটো একেবাৰেই সহজভাৱে নল'ব এইটো খুবেই কষ্টকৰ টয়লেট কৰাৰ সময়ত অত কষ্ট অত যন্ত্ৰণা আৰু যিটো কষ্ট একেবাৰেই সহ্য কৰিব নোৱাৰি এতিয়া চিন্তাৰ কোনো কাৰণ নাই কাৰণ পাইল ক্লিয়াৰ এনেকুৱা এটা আয়ুৰ্বেদিক ফৰ্মুলা যিয়ে আপোনাৰ এই ৰোগক একেবাৰে নিৰ্মূল কৰি পেলাব পাৰে পাইল ক্লিয়াৰ আচলতে আমি দৈনন্দিন খাই থকা ফাষ্টফুড জাংক ফুড অসময়ত খোৱা অসময়ত শোৱা বা ব্যস্ততা টেনশ্যন কম্পিটিশ্যন এইবোৰ অনিয়মিত কাৰণে মানুহৰ পাচন ক্ৰিয়া ব্যাহত হয় লাহে লাহে এইবোৰেই ভয়ংকৰ ৰূপ ধাৰণ কৰে যাৰ ফলত পৰৱৰ্তী সময়ত মলদ্বাৰত ইনফেকশ্যন হয় তাৰ পৰা আৰম্ভ হয় এই জ্বালা যন্ত্ৰণা অনেকেই ভাবে এবাৰ অপাৰেশ্যন কৰাৰ পিছত চব ঠিক হৈ যাব অপাৰেশ্যনে কিন্তু এই ৰোগৰ একমাত্ৰ চিকিৎসা নহয় আমি কওঁ অপাৰেশ্যন হ'লেও পাইল ক্লিয়াৰ অৱশ্যে সেৱন কৰিব যাতে এই ৰোগ পুনৰ ঘূৰি নাহে আমাৰ এই সংস্থাটি GMP তথা ISO-ৰ দ্বাৰা স্বীকৃতিপ্ৰাপ্ত আৰু আমাৰ এই প্ৰডাক্টটো FDA-ৰ দ্বাৰা এপ্ৰুভড 7 দিন মাত্ৰ 7 দিন আপুনি মাত্ৰ 7 দিন ব্যৱহাৰ কৰিলেই গম পাব যে আমাৰ এই প্ৰডাক্টটি কিমান যে এফেক্টিভ আপুনি পাব আয়ুৰ্বেদিক পাইল ক্লিয়াৰ কেপচুল আৰু কনষ্টিপেশ্যনৰ বাবে কাৰ্বছ মুক্তি কেপচুল আৰু লগত পাব পাইল ক্লিয়াৰ ক্ৰীম